নমস্কাৰ ফ্ৰেণ্ডছ, পুনৰ আপোনালোকক জি কে টু ছাপৰ্ট চেনেললৈ স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ। ফ্ৰেণ্ডছ, আজি আপোনালোকক দেখুৱাম কেনেকৈ আপোনালোকে অনলাইন যোগে মোবাইল ফোনটোৰ জৰিয়তে আপোনালোকে এছ টি কাষ্ট চাৰ্টিফিকেট জাতিৰ প্ৰমাণ পত্ৰখন আপোনালোকে মোবাইল ফোনতে আবেদন কৰিব পাৰিব। সম্পূৰ্ণ প্ৰচেছ মই আপোনালোকক দেখুৱাম আৰু ইয়াৰ বাবে কি কি ডকুমেণ্টছ আপোনালোকে ছাবমিট কৰিব লাগিব সম্পূৰ্ণ ডিটেইলছ মই আপোনালোকক দেখুৱাম। ফ্ৰেণ্ডছ, আপোনালোকে সম্পূৰ্ণ তথ্য জানিবলৈ হ'লে আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যিমান পাৰে আপোনালোকৰ বন্ধুসকলক শ্বেয়াৰ কৰিব যাতে তেখেতসকলক এই তথ্যখিনি জানিব পাৰে। আৰু যদিহে প্ৰথমৰ বাবে আমাৰ চেনেলটো দেখিছে, ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল বটনটো প্ৰেছ কৰিব, অল প্ৰেছ কৰিব যাতে আপোনালোকে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' ন'টিফিকেশ্যনবিলাক পাই থাকিব পাৰে। গতিকে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আপোনালোকৰ। ফ্ৰেণ্ডছ, প্ৰথমতে আপোনালোকৰ মোবাইল ফোনটোত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব আৰু ব্ৰাউজাৰটো অ'পেন কৰাৰ পিছতে আপোনালোকে আৰ টি পি এছৰ অফিচিয়েল ৱেবছাইটটো আপোনালোকে অ'পেন কৰিব। এইটো অফিচিয়েল ৱেবছাইট আপোনালোকে অ'পেন কৰিব আৰু ডিছক্ৰিপশ্যন বক্সৰ তলত ইয়াৰ লিংকটো দিয়া আছে, লিংকটোত ক্লিক কৰি পেলাই আপোনালোকে এই অফিচিয়েল ৱেবছাইটটো আপোনালোকে অ'পেন কৰি ল'ব। অফিচিয়েল ৱেবছাইটটো অ'পেন কৰাৰ পিছতে ইয়াতে প্ৰথমতে লেংগুৱেজ ভাষাটো আপোনালোকে ছিলেক্ট কৰাই ল'ব, যিটো ভাষা আপোনালোকে ৰাখিব বিচাৰিছে, অসমীয়া, হিন্দী বা আপোনালোকে ইংলিছ, যিটো ভাষা আপোনালোকে ল'ব বিচাৰিছে আপোনালোকে ছিলেক্ট কৰাই ল'ব। আৰু ভাষাটো ছিলেক্ট কৰাৰ পিছতে আপোনালোকে স্ক্ৰল ডাউন কৰি পেলাই তললৈ আহিব। ফ্ৰেণ্ডছ, আপোনালোকে ডিপাৰ্টমেণ্ট ৱাইজ ছাৰ্ভিচেছ এইটো অপশ্যনলৈ আহিব আৰু আপোনালোকে স্ক্ৰল ডাউন কৰি পেলাই তললৈ আহিব, আপোনালোকে ভিউ অল ছাৰ্ভিচেছ এইটোত আপোনালোকে ক্লিক কৰি দিব। ফ্ৰেণ্ডছ, আপোনালোকে চাব পাৰিছে এতিয়া ছাৰ্ভিচসমূহ আহি গৈছে, আপোনালোকে স্ক্ৰল ডাউন কৰি পেলাই তললৈ আহিব আৰু জাতিৰ প্ৰমাণ পত্ৰ আবেদন কৰিবলৈ একদম শেষৰ যিটো অপশ্যন আছে এইটোত আপোনালোকে ক্লিক কৰি দিব আৰু অপশ্যনটোত ক্লিক কৰাৰ পিছতে আপোনালোকে ওপৰলৈ আহিব আৰু জাতিৰ প্ৰমাণপত্ৰটো আবেদন কৰিবলৈ আপোনালোকে এপ্লাই এইটো অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। এপ্লাই অপশ্যনত ক্লিক কৰাৰ পিছতে এনেকুৱা ধৰণৰ পেজ অ'পেন হৈ যাব আৰু আবেদন কৰিবলৈ আপোনালোকে এপ্লাই এইটো অপশ্যনটোত আপোনালোকে ক্লিক কৰিব লাগিব। আৰু আবেদন কৰাৰ আগতে আপোনালোকক জনাব বিচাৰিছোঁ আপোনালোকে কি কি ডকুমেণ্টছ আপোনালোকে ছাবমিট কৰিব লাগিব আৰু ডকুমেণ্টছ আপোনালোকে কি কি দিব লাগিব ডিটেইলছ জানিবলৈ হ'লে আপোনালোকে ৰিকুৱাৰমেণ্টছ এইটো অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। ফ্ৰেণ্ডছ, কাষ্ট চাৰ্টিফিকেটখন আবেদন কৰোঁতে কি কি ডকুমেণ্টছ আপোনালোকে ছাবমিট কৰিব লাগিব ইয়াতে ডিটেইলছ ডকুমেণ্টছবিলাক আপোনালোকক দিয়া আছে। প্ৰথমতে মই আপোনালোকক দেখুৱাই দিছোঁ, এক নম্বৰত দিয়া আছে এপ্লিকেণ্ট ফটোগ্ৰাফ, ফটোগ্ৰাফ এখন আপোনালোকে আপলোড কৰিব লাগিব, এইটো আপোনালোকৰ মেণ্ডেটৰী হয়। আৰু ইয়াৰ উপৰি আপোনালোকে প্ৰুফ অফ ডেট অফ বাৰ্থ, প্ৰুফ অফ ডেট অফ বাৰ্থৰ বাবে আপোনালোকে বাৰ্থ চাৰ্টিফিকেটখন দিব পাৰিব, আধাৰ কাৰ্ড, পেন কাৰ্ড অথবা আপোনালোকে এডমিট কাৰ্ডখন আপোনালোকে দিব পাৰিব, এইটো আপোনালোকৰ মেণ্ডেটৰী হয়। ইয়াৰ পিছতে তিনি নম্বৰত আপোনালোকে চাব পাৰিছে প্ৰুফ অফ ৰেচিডেঞ্চ, প্ৰুফ অফ ৰেচিডেঞ্চৰ বাবে আপোনালোকে পাৰ্মানেণ্ট ৰেচিডেঞ্চ চাৰ্টিফিকেট, আধাৰ কাৰ্ড অথবা ভোটাৰ কাৰ্ড, লেণ্ড ডকুমেণ্টছ আপোনালোকে দিব পাৰিব অথবা আপোনালোকে ইলেক্ট্ৰিচিটি বিল, ৰেচন কাৰ্ড এইটো আপোনালোকে দিব পাৰিব, এইটো আপোনালোকৰ মেণ্ডেটৰী হয়। আৰু চাৰি নম্বৰত আপোনালোকে চাব পাৰিছে কাষ্ট চাৰ্টিফিকেট অফ ফাদাৰ, দেউতাকৰ কাষ্ট চাৰ্টিফিকেটখন আপোনালোকে আপলোড কৰিব লাগিব, এইটো আপোনালোকৰ মেণ্ডেটৰী হয়। আৰু ফ্ৰেণ্ডছ, পাঁচ নম্বৰত চাব পাৰিছে ইনকেছ যদিহে আপোনালোকৰ দেউতাকৰ কাষ্ট চাৰ্টিফিকেটখন নাথাকে তেতিয়াহ'লে আপোনালোকে ট্ৰাইবেল সংঘৰ পৰা এখন আপোনালোকে অথৰাইজ ৰিকমেণ্ডেশ্যন আপোনালোকে দিব লাগিব, এইটো আপোনালোকৰ মেণ্ডেটৰী হয়। আৰু ইয়াৰ উপৰি আপোনালোকৰ ছয় নম্বৰত দিয়া আছে এনি আদাৰ ডকুমেণ্টছ, যদিহে আপোনালোকে অন্যান্য ডকুমেণ্টছ আপলোড কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে অন্যান্য ডকুমেণ্টছ আপোনালোকে আপলোড কৰিব পাৰিব, ভোটাৰ লিষ্ট, এফিডেভিট, এক্সিষ্টিং কাষ্ট চাৰ্টিফিকেটখন আপোনালোকে আপলোড কৰিব পাৰে, এইটো আপোনালোকৰ অপশ্যনেল হয়, যদিহে আপোনালোকে দিব বিচাৰে আপোনালোকে এইটো আপলোড কৰিব পাৰে। আৰু সাত নম্বৰত দিয়া আছে আপলোড স্কেন কপি অফ এপ্লিকেশ্যন ফৰ্ম, এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে স্কেন কপি কৰিব লাগিব আৰু স্কেন কপি কৰাৰ আগতে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ডাউনলোড কৰিব লাগিব আৰু এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰাৰ পিছত আপোনালোকে ফৰ্মখন ফিল আপ কৰিব লাগিব আৰু ফৰ্মখন ফিল আপ কৰাৰ পিছতে আপোনালোকে স্কেন কৰিবলৈ আপোনালোকে আপলোড কৰাব লাগিব। এপ্লিকেশ্যন ফৰ্মখন কেনেকৈ ডাউনলোড কৰিব ডিছক্ৰিপশ্যন বক্সৰ তলত এটি লিংক দিয়া আছে, লিংকটোত ক্লিক কৰি পেলাই আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ডাউনলোড কৰিব পাৰিব। ফ্ৰেণ্ডছ, এতিয়া আপোনালোকে নিশ্চয় জানিব পাৰিলে কি কি ডকুমেণ্টছ আপোনালোকে ছাবমিট কৰিব লাগিব, যদিহে আপোনালোকৰ এই সকলোখিনি ডকুমেণ্টছ আপোনালোকৰ আছে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিবলৈ হ'লে আপোনালোকে এপ্লাই এইটো অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। এপ্লাই অপশ্যনত ক্লিক কৰাৰ পিছতে এনেকুৱা ধৰণৰ পেজ অ'পেন হৈ যাব, আপোনালোকে স্ক্ৰল ডাউন কৰি পেলাই তললৈ আহিব, ইয়াতে কণ্টেক্ট নাম্বাৰ, মোবাইল নম্বৰটো আপোনালোকে টাইপ কৰি পেলাই লিখি দিব আৰু ইয়াতে যিটো কেপচা কোড দিয়া আছে কেপচা কোডটো আপোনালোকে সঠিককৈ ইয়াতে আপোনালোকে টাইপ কৰি পেলাই লিখি দিব আৰু লিখাৰ পিছতে আপোনালোকে চেণ্ড অ' টি পি এইটো অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব আৰু চেণ্ড অ' টি পিত ক্লিক কৰাৰ লগে লগে মোবাইল নম্বৰটোত এটা অ' টি পি আহিব, অ' টি পিটো আপোনালোকে এইডোখৰ জেগাত আপোনালোকে টাইপ কৰি পেলাই লিখি দিব, লিখাৰ পিছত আপোনালোকে ছাবমিট অ' টি পি এইটো অপশ্যনত আপোনালোকে ক্লিক কৰি দিব।
সাবমিট অটিপিত ক্লিক করার পিছতে এনেকুৱা ধৰণৰ পেজ ওপেন হৈ যাব আপোনাক স্কিপ নাও এইটো অপচনত আপোনাক ক্লিক কৰি দিব আৰু ফ্ৰেণ্ডছ আপোনাক চাব পাৰিছে এটা নতুন এখন পেজ খুলি গৈছে জাতিৰ প্ৰমাণপত্ৰৰ বাবে আবেদন পত্ৰখন আহি গৈছে আৰু ইয়াতে কিছুমান নিৰ্দেশাৱলী দিয়া আছে আৰু কিমান দিনৰ ভিতৰত আপোনাক চাৰ্টিফিকেটখন পাব পাৰিব 30 দিনৰ ভিতৰত আপোনাক এই চাৰ্টিফিকেটখন আপোনাক লাভ কৰিব পাৰিব লগতে ফ্ৰেণ্ডছ আপোনাক কিমান টকা চাৰ্জেছ মাচুল দিব লাগিব ইয়াতে ডিটেইলস লিখা আছে আৰু ফ্ৰেণ্ডছ আপোনাক নিৰ্দেশাৱলীসমূহ ডিটেইলস আপোনাক চেক কৰিব ইয়াতে ডিটেইলস দিয়া আছে যিবিলাক আপোনালোকৰ ষ্টাৰমাৰ্ক আছে ষ্টাৰমাৰ্কসমূহ আপোনালোকে ফিল আপ কৰিব লাগিব আপোনালোকে মেণ্ডেটৰী সেইবিলাক আপোনালোকে ফিল আপ কৰিব লাগিব আৰু যিবিলাক আপোনালোকে ডকুমেণ্টছ আপলোড কৰিব 1 MB ওপৰত আপোনালোকে ফাইল আপলোড কৰিব নোৱাৰিব অকল আপোনালোকে PDF ফাইলত আপোনালোকে এই ফৰ্মেটতহে আপোনালোকে আপলোড কৰিব পাৰিব যিখন আপোনালোকে ফটোগ্ৰাফ আপলোড কৰিব আপোনালোকে JPG ফৰ্মেটত আপোনালোকে আপলোড কৰিব পাৰিব আৰু ফ্ৰেণ্ডছ নিৰ্দেশাৱলীসমূহ সম্পূৰ্ণ ডিটেইলছ চোৱাৰ পিছত আপোনালোকে স্ক্ৰল ডাউন কৰিবলৈ তললৈ আহিব আৰু ফ্ৰেণ্ডছ আপোনালোকে চাব পাৰিছে লেংগুৱেজ অফ চাৰ্টিফিকেট আপোনালোকৰ চাৰ্টিফিকেটখন কোনটো লেংগুৱেজত আপোনালোকে ভাষাত ল'ব বিচাৰিছে ইয়াতে ভাষাটো চিলেক্ট কৰি ল'ব যদিহে আপোনালোকে ইংলিছত ল'ব বিচাৰিছে ইংলিছটো চিলেক্ট কৰাব যদিহে আপোনালোকে আছামিছত ল'ব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে আছামিছটো চিলেক্ট কৰাই ল'ব এইখিনি কমপ্লিট কৰাৰ পিছতে আপোনালোকে তলত আহিব ডিটেইলছ অফ দ্য এপ্লিকেণ্ট আবেদনকাৰীৰ বিৱৰণ আপোনালোকে সম্পূৰ্ণ ডিটেইলছ ফিল আপ কৰিব লাগিব ইয়াৰ বাবে আপোনালোকে স্ক্ৰল ডাউন কৰিবলৈ তললৈ আহিব ফ্ৰেণ্ডছ প্ৰথমতে এইডোখৰ জেগাত আপোনালোকে ক্লিক কৰি দিব কোনটো কাষ্টৰ বাবে আপোনালোকে জাতিৰ প্ৰমাণপত্ৰখন আপোনালোকে ল'ব বিচাৰিছে কোনটো কাষ্টৰ বাবে আপোনালোকে জাতিৰ প্ৰমাণপত্ৰখন ল'ব বিচাৰিছে ইয়াতে আহি গৈছে OBC ST প্লেন ST হিলছ SC কোনটো ল'ব বিচাৰিছে মই ST প্লেনৰ বাবে আবেদন কৰিব বিচাৰিছোঁ ST প্লেনটো চিলেক্ট কৰাই লৈছোঁ আৰু ইয়াৰ পিছতে ইয়াতে এপ্লিকেণ্ট নেমটো সম্পূৰ্ণকৈ টাইপ কৰি পেলাই লিখি দিব লিখাৰ পিছতে ইয়াতে লিংগ জেণ্ডাৰটো চিলেক্ট কৰাই ল'ব মেল ফিমেল পুৰুষ মহিলা কোনটো হয় চিলেক্ট কৰাই ল'ব অট'মেটিকেলি মোবাইল নাম্বাৰটো আহি গৈছে আৰু ইয়াতে পান কাৰ্ড নাম্বাৰটো বিচাৰিছে যদি আপোনালোকে দিব বিচাৰে আপোনালোকে দিব পাৰিব ইমেইল ID মেণ্ডেটৰী নহয় অপচনেল হয় আৰু ইয়াতে ভোটাৰ ID যদিহে আপোনালোকে দিব বিচাৰে দিব পাৰিব আৰু ইয়াতে ডেট অফ বাৰ্থ জন্ম তাৰিখটো আপোনালোকে চিলেক্ট কৰাই ল'ব এইখিনি কমপ্লিট কৰাৰ পিছতে পুনৰ স্ক্ৰল ডাউন কৰিবলৈ তললৈ আহিব আৰু ইয়াতে ফাদাৰ নেম দেউতাকৰ নামটো মেণ্ডেটৰী হয় দেউতাকৰ নামটো ইয়াতে টাইপ কৰি পেলাই লিখি দিব আৰু ইয়াতে মাকৰ নামটো টাইপ কৰি পেলাই লিখি দিব মেণ্ডেটৰী হয় ইয়াৰ পিছতে আপোনালোকৰ জাতি জনজাতি সম্প্ৰদায়টো ইয়াৰ পৰা চিলেক্ট কৰাই ল'ব ৰাভা কছাৰী বড়ো মিচিং তিৱা কোনটো হয় আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰাই ল'ব আৰু চিলেক্ট কৰাৰ পিছতে আপোনালোকৰ উপজাতি কি হয় বড়ো হয় কছাৰী হয় কোনটো হয় আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰাই ল'ব এইখিনি কমপ্লিট কৰাৰ পিছতে এড্ৰেছ ডিটেইলছ আপোনালোকে ফিল আপ কৰিব লাগিব ইয়াতে এড্ৰেছ লাইন 1 এড্ৰেছ লাইন 2 দিয়া আছে সম্পূৰ্ণ ডিটেইলছ এড্ৰেছটো আপোনালোকে টাইপ কৰি পেলাই লিখি দিব ইয়াতে ঘৰ নম্বৰটো আপোনালোকে টাইপ কৰি পেলাই লিখি দিব ষ্টেট অট'মেটিকেলি চিলেক্টেড থাকিব ডিষ্ট্ৰিক্ট জিলাখনৰ নাম আপোনালোকে চিলেক্ট কৰাই ল'ব চাব ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাই ল'ব আৰু ইয়াতে চাৰ্কল অফিচটো আপোনালোকে চিলেক্ট কৰাই ল'ব মৌজাক কোনটো পৰে এই চিলেক্ট কৰাই ল'ব গাঁওখনৰ নাম আপোনালোকে চিলেক্ট কৰাই ল'ব পুলিচ ষ্টেচন কোনটো পৰে আপোনালোকে চিলেক্ট কৰাই ল'ব আৰু এইখিনি কমপ্লিট কৰাৰ পিছত আপোনালোকে স্ক্ৰল ডাউন কৰি পেলাই তললৈ আহিব আৰু ইয়াতে ডাকঘৰ পোষ্ট অফিচৰ নামটো আপোনালোকে টাইপ কৰি পেলাই লিখি দিব পিনক'ডটো আপোনালোকে টাইপ কৰি পেলাই লিখি দিব আৰু এইখিনি কমপ্লিট কৰাৰ পিছতে আপোনালোকে ছেভ এণ্ড নেক্সট এইটো অপশ্যনত আপোনালোকে ক্লিক কৰি দিব ছেভ এণ্ড নেক্সট ক্লিক কৰাৰ পিছতে RUCOৰ এনেকুৱা ধৰণৰ অপশ্যন আহিব আপোনালোকে ইয়েছত ক্লিক কৰি দিব আৰু ইয়েছত ক্লিক কৰাৰ পিছতে কিছু সময় লাগিছে আপোনালোকে ৱেইট কৰিব আৰু ফ্ৰেণ্ডছ আপোনালোকে চাব পাৰিছে এতিয়া ইয়োৰ এপ্লিকেশ্যন হেজ বিন ছাকচেছফুলি ছাবমিটেড বুলি আহি গৈছে আপোনাৰ ফ্ৰেণ্ডছ এতিয়া আপোনালোকে স্ক্ৰল ডাউন কৰিবলৈ তললৈ আহিব ইয়াতে ডকুমেণ্টছবিলাক আপোনালোকক দিয়া আছে কি কি ডকুমেণ্টছ আপোনালোকে ছাবমিট কৰিব লাগিব ইয়াতে অপশ্যনবিলাক আহি গৈছে আপোনালোকে চাব পাৰিছে প্ৰথমতে আপোনালোকৰ এপ্লিকেণ্ট ফটোগ্ৰাফ এখন আপোনালোকে ইয়াতে আপলোড কৰাই দিব প্ৰথমতে ইয়াতে চিলেক্ট কৰাই ল'ব এপ্লিকেণ্ট ফটো চিলেক্ট কৰাৰ পিছতে ইয়াতে আপোনালোকে ব্ৰাউজ অপশ্যনত ক্লিক কৰিব আপোনালোকে ফাইলটো ক'ত ৰাখিছে চিলেক্ট কৰাই ল'ব চিলেক্ট কৰাৰ পিছতে আপোনালোকে আপলোড কৰাই দিব আৰু ফ্ৰেণ্ডছ ইয়াৰ পিছতে আপোনালোকে ডেট অফ বাৰ্থৰ বাবে আপোনালোকে কি কি ডকুমেণ্টছ আপোনালোকে দিব ইয়াতে চিলেক্ট কৰাই ল'ব চিলেক্ট কৰাৰ পিছত ব্ৰাউজত ক্লিক কৰি পেলাই আপোনালোকে আপলোড কৰাই দিব আৰু ইয়াৰ পিছতে আপোনালোকে প্ৰুফ অফ ৰেচিডেঞ্চৰ বাবে আপোনালোকে কি ডকুমেণ্টছ আপোনালোকে ছাবমিট কৰিব ইয়াতে চিলেক্ট কৰাই ল'ব চিলেক্ট কৰাৰ পিছতে ইয়াতে ব্ৰাউজত ক্লিক কৰি পেলাই আপোনালোকে আপলোড কৰাই দিব ইয়াৰ উপৰি আপোনালোকে কাষ্ট চাৰ্টিফিকেট অফ ফাদাৰ দেউতাকৰ কাষ্ট চাৰ্টিফিকেটটো ইয়াতে চিলেক্ট কৰাই ল'ব চিলেক্ট কৰাৰ পিছত ব্ৰাউজত ক্লিক কৰি পেলাই আপোনালোকে আপলোড কৰাই দিব যদি আপোনালোকৰ দেউতাকৰ কাষ্ট চাৰ্টিফিকেট নাথাকে তেতিয়াহ'লে ট্ৰাইবেল সংঘৰ পৰা এখন আপোনালোকে অথৰাইজ ৰিকমেণ্ডেশ্যন দিব লাগিব অথবা আপোনালোকে এক্সিষ্টিং চাৰ্টিফিকেটখন আপোনালোকে দিব পাৰিব এইখিনি চিলেক্ট কৰাই ল'ব চিলেক্ট কৰাৰ পিছত আপোনালোকে ব্ৰাউজত ক্লিক কৰি পেলাই আপলোড কৰাই দিব আৰু এনি আদাৰ ডকুমেণ্ট যদি আপোনালোকৰ অন্যান্য ডকুমেণ্টছ আছে আপোনালোকে এনি আদাৰ ডকুমেণ্টছত কি ডকুমেণ্টছ আপোনালোকে দিব বিচাৰে এইটো চিলেক্ট কৰাই ল'ব আৰু অকল আপোনালোকে ব্ৰাউজত ক্লিক কৰি পেলাই আপোনালোকে আপলোড কৰাই দিব আৰু সম্পূৰ্ণ ডিটেইলছ আপোনালোকে আপলোড কৰাৰ পিছত আপোনালোকে ছাবমিট এইটো বটনটোত আপোনালোকে ক্লিক কৰি দিব
আর সাবমিট বটনত ক্লিক করার পিছত আপনার এপ্লাই হয়ে যাব। এপ্লাই হওয়ার পিছত আপনাকে এখন একনোলেজমেন্ট রিসিপ পাব। রিসিপ্ট আপনার রেফারেন্স নাম্বারটো থাকবে আর রেফারেন্স নাম্বারটোর জড়িয়ে আপনাকে অ্যাপ্লিকেশন আপনাকে ট্রেকিং করবো। আর ফ্রেন্ডস সিম্পলি আপনাকে এনেক মোবাইল ফোনটোর জড়িয়ে আপনাকে এসটি কাস্ট সার্টিফিকেট জাতির প্রমাণপত্র আপনাকে আবেদন করবেন। গতি আজির ভিডিওখিন এইখানে বন্ধ কল। যদি আপনার ভাল লাগিছে এটি লাইক করব, কমেন্ট করবলে নিশ্চয় জানাই দিব আপনাকে ভিডিওটি কেন পাইছে, আর যান পারে আপনার বন্ধুসলক শেয়ার করবে ভিডিওটি যাতে তখন এই তথ্যখিন জানি পায়। আর যদি আমার চ্যানেল প্রথমভাবে আছে চ্যানেলটি সাবস্ক্রাইব করে কাশত থাকা বেল বটনটি প্রেস করব, অল প্রেস করব যাতে আপনাকে এনে ধরনের ইনফরমেটিভ ভিডিও নোটিফিকেশনবিল পাই থাকবে। গতি আজিলে মানে বন্ধ কল, ধন্যবাদ।